পুনৰ স্বাগতম হোজাইত মঙলবাৰে বানৰ মাজত উদ্ধাৰ হৈছে দুটাকৈ মৃতদেহ পুৱা যোগীজান সংখা দেৱী অঞ্চলৰ বাঢ়নী পানীত এটি শিশুৰ মৃতদেহ উদ্ধাৰ কৰা হয় যোগীজান আৰক্ষীয়ে উদ্ধাৰ কৰে আৰু তাৰ পিছত এই শিশুটিৰ মৃতদেহ ৰায়কটা অঞ্চলত সংঘটিত নাও দুৰ্ঘটনাত নিৰ্দিষ্ট হোৱা আঠ বছৰীয়া মাহিৰা বেগমৰ বুলি চিনাক্ত কৰা হৈছে ইয়াৰ পিছত পুনৰ আন এটা মৃতদেহ উদ্ধাৰ কৰা হয় হোজাইত থানাৰ অন্তৰ্গত ফৰেষ্ট ভিলেজৰ বাঢ়নী পানীত আন এটা অচিনাক্ত পুৰুষৰ মৃতদেহ উদ্ধাৰ কৰা হয় হোজাইত আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহটো মৃতদেহটো এডাল গছত লাগি থকা অৱস্থাত উদ্ধাৰ কৰা হয় বানৰ বাবে শুকান পথ নথকাত হোজাইত থানাৰ টাউন উপ পৰিদৰ্শক দণ্ডধৰ চৌধুৰীসহ এগৰাকী কনিষ্টবলে এবুকু পানীৰ মাজেৰে গৈ এই মৃতদেহটো উদ্ধাৰ কৰিছে ইপিনে মৃতদেহ উদ্ধাৰৰ পিছতো এতিয়ালৈকে লাভ কৰা নাই বৈছে ব্যক্তিগৰাকীৰ পৰিচয় সেইমতে সহকাৰে আহিলোঁ আহি দেখিলোঁ এজন 14-15 বছৰীয়া ল'ৰা তেওঁ উঘলীয়া অৰ্ধগলিত অৱস্থা চিনাক্তকৰণ হোৱা নাই পানীৰ মাজৰ পৰা আমি উদ্ধাৰ কৰি দিলোঁ আপোনালোকে মৰণোত্তৰ কাৰণে মই নগাঁও নগাঁও তথা নগাঁও ডক্টৰ আমাৰ চিকিৎসালয়ত যি হয় সেইমতে আমি ৰিজাল্ট পালে পাম মঙলদৈ বৰ ঠেকেৰাবাৰী গাঁৱত অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি বানৰ মাজত এতিয়া আবদ্ধ হৈ আছে সহ পৰিয়াল ভাৰতীয় সেনাই অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান কিন্তু এতিয়ালৈকে খাদ্য পানীৰ যোগান ধৰা নাই বানাক্ৰান্ত লোকসকলক প্ৰশাসনে মঙলদৈ ৰঙামাটি পঞ্চায়তৰ সকলো অঞ্চলত এতিয়া হাহাকাৰ এটা অৱস্থা তাৰ মাজতে দিন কোনোমতে পাৰ কৰিবলগীয়া হৈছে এইসকল বানাক্ৰান্তই এক প্ৰতিবেদন আগবঢ়াম যিধৰণে উদ্ধাৰ অভিযান তাত চলোৱা হৈছে বা যিধৰণে এয়া দেখুৱাইছোঁ আপোনালোকক বৃদ্ধ মহিলাসকলক ঘৰৰ পৰা কোনোমতে তেওঁলোকক উঠাই অনা হৈছে ওলাই অনা হৈছে আৰু মহিলাসকলৰ লগতে আন শিশুসকলকো এই ধৰণে এনেকৈ উদ্ধাৰ অভিযান চলোৱা হৈছে এক প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ যে বান পৰিস্থিতি আৰু ভাৰতীয় সেনাই উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে মই কৈছোঁ বৰঠেকাবাৰীত আৰু এটা পৰিয়াল এইধৰণে আবদ্ধ হৈ আছে আমি দেখুৱাইছোঁ কাৰণ শৰ্মাছে দেখুৱাইছে আৰু এই পৰিয়ালটোক উদ্ধাৰ কৰাৰ কাৰণে ইতিমধ্যে ভাৰতীয় সেনাৰ যি দল ইতিমধ্যে আহি পাইছে মহিলাসকল আছে আৰু এই মহিলা শিশুসকলে এইধৰণে উদ্ধাৰ কৰিবৰ কাৰণে ভাৰতীয় সেনাৰ যি দল আহি উপস্থিত হৈছে তাৰপিছত ৰমেশে দেখুৱাইছে এয়া বৰঠেকাবাৰীৰ দৃশ্য আৰু বৰঠেকাবাৰী গাঁৱত এইধৰণে এই এক ভয়াৱহ পৰিৱেশ প্ৰতিখন প্ৰতি ঘৰতে এইধৰণে ঘৰৰ ভিতৰত এককাল পানী আৰু ঘৰৰ পৰা ওলাব পৰা কোনো ধৰণৰ পৰিৱেশ নাই এক ভয়ানক পৰিৱেশ দেখুৱাইছোঁ এয়া এটি পৰিয়াল এইধৰণে আবদ্ধ হৈ আছিল ভাৰতীয় সেনাৰ যি দল আহি উপস্থিত হৈ তেওঁলোকক উদ্ধাৰ কৰিছে আমি দেখুৱাইছোঁ কামেশ্বৰ মেছে দেখুৱাইছে মঙলদৈত ভয়াৱহ বান পৰিস্থিতি আৰু এই ভয়াৱহ বান পৰিস্থিতিৰ মাজত যিহেতু বহু লোক আবদ্ধ হৈ আছে বহু সামগ্ৰী বহু ঘৰৰ পৰিয়াল আবদ্ধ হৈ আছে মহিলাসকল আবদ্ধ হৈ আছে এই মহিলাসকলক উদ্ধাৰ কৰিছে এটি শিশু কেতিয়াৰ পৰা আছে আপোনালোকে যোৱাকালিৰ পৰা এনেকৈ পানীত আছোঁ খোৱা লোৱা থকাখিনি খাইছোঁ আৰু নথকাখিনি নাই সেই আমাক পানী দুনি খাই আছোঁ ঘৰবিলাক খৰা খৰা পানীত আছে আমাৰ আজি তিনিদিনমান হ'ল বেলেগ মানুহ আমাৰ ঘৰত আছিল পুখুৰী এটা আছে ৰাইজৰ ফিচাৰী এটা আমাৰ ওচৰত পটককৈ ডুবি গ'ল ঘৰটো বহি গ'ল আমাৰ পকাৰ ঘৰ আছিল তাৰপিছত আমাৰ উপায় নোহোৱা সেইফালে মানুহ সৰু সৰু ছোৱালীকেইটাৰ আপোনাৰ 3 মাহ এটা 2 মাহ হৈছে জন্ম বাবা খেলতে লৈ গৈছে উপায় নাপায় বেলেগ হাতুৰি হাতুৰি গ'লে নিশ্চয়কৈ আচলতে অবৰ্ণনীয় এক পৰিৱেশ এই ঠেকেৰাবাৰী গাঁৱত দেখিবলৈ পোৱা গৈছে এতিয়া ভাৰতীয় সেনাই উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে এতিয়াও কিন্তু বহু পৰিয়াল আবদ্ধ হৈ আছে খাদ্যৰ সংকট পানীৰ সংকটে এতিয়া জুৰুলা কৈছে এইসকল সঁচাকৈ বুকু কঁপাই যোৱা এইসমূহ দৃশ্য যিধৰণে শিশুসকল মহিলাসকল বৃদ্ধ লোকসকল আবদ্ধ হৈছে পানীৰ মাজত আৰু ইফালে বজালিৰ যদি খবৰ আপোনালোকক জনাওঁ বজালিত সামান্য হ্ৰাস হৈছে অৱশ্যে পানী এটা ভাল খবৰ বজালিত পহুমাৰা নদীৰ বানে ধুই নিয়াৰ পিছত বহু পৰিয়ালৰ এতিয়া কিন্তু দুৰ্বিষহ জীৱন আন এক জীৱন আৰম্ভ হৈছে এয়া হৈছে দুৰ্বিষহ জীৱন চাৰিওফালে পানী শুকোৱাৰ পিছৰ এই পৰিস্থিতি কিছু কিছু ঠাইত আপোন ঘৰখনলৈ ঘূৰি আহি ঘৰৰ অৱস্থা দেখি হতবাক হৈ পৰিছে দুৰ্ভগীয়া একাংশ লোক নিউজ 18ৰ কেমেৰাৰ সন্মুখতে গৃহহাৰাৰ কান্দোনত ভাগি পৰিছে বজালিৰ ভৱানীপুৰ সমষ্টিৰ ডুমুৰীয়াৰ সমীপৰ চাৰালপাৰা মৰা পহুমৰা 2 নম্বৰ টাংলা পুবংশত এতিয়া হাহাকাৰময় পৰিৱেশ নাই খাদ্য নাই ঘৰ ঘৰ এখন আছিল কিন্তু চাৰিওফালে পানী সোমাই পৰাত এতিয়া ঘৰৰ আচবাব পত্ৰ এইধৰণে নষ্ট হৈ গৈছে কি বিচনা ক'ত থাকিব ক'ত খাব পাকঘৰ বিচনা সকলো একাকাৰ হৈ গৈছে সম্পূৰ্ণৰূপে পানীত নষ্ট হৈছে প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰৰ বজালিৰ পহুমাৰাৰ নৈয়ে নৈয়াপাৰাত মথাউৰি ছিঙাৰ পিছত এতিয়া দেখিবলৈ পোৱা গৈছে বানপানী কিছু পৰিমাণে হ্ৰাস পাইছে যদিও বিভিন্ন প্ৰান্তত এতিয়া দেখা গৈছে দুৰ্বিষহ জীৱন
বিভিন্ন স্থানত দেখিবলৈ পোৱা গৈছে বহুতে গৃহ হেৰুৱাইছে, বহুতে হা সম্পত্তি হেৰুৱাইছে। মই বৰ্তমান উপস্থিত আছোঁ 2 নং টাঙলাত, মৰা পহুমাৰা নৈৰ সমীপত 2 নং টাংলা, আৰু 2 নং টাংলাৰ এয়া দৃশ্য দেখুৱাইছোঁ, পোনে পোনে দেখুৱাইছোঁ নিউজ18 দৰ্শকসকলক। এনেদৰে যিখন আপোন ঘৰখন এনেদৰে বানপানীয়ে উটুৱাই লৈ গৈছে। ঘৰৰ ভিতৰত যিসমূহ সামগ্ৰী আছিল, এই সামগ্ৰীসমূহ ইতিমধ্যে কোনো চিনচাপ নোহোৱা কৰি পেলাইছে। সমান্তৰালভাৱে ক'ব লাগিব যে ঘৰৰ পৰা কোনো বস্তু উদ্ধাৰ কৰিবলৈ সক্ষম নহ'ল এইসকল বান আক্ৰান্তই। এতিয়া ঘৰৰ ভিতৰতে নিজৰ যি মূল্যৱান সামগ্ৰী, এই সামগ্ৰীসমূহ বিচাৰি হাবাথুৰি খোৱা পৰিলক্ষিত হৈছে, হতাশগ্ৰস্ত হৈ পৰিছে এই অঞ্চলৰ বান আক্ৰান্ত এগৰাকী মহিলা আছে, যিগৰাকী মহিলাৰ গৃহ এনেদৰে ভাঙি পৰিছে। তেওঁৰ পৰা জানিব বিচাৰিম কেতিয়া ভাঙিছিল, কি হৈছে, এতিয়া কি কৰি আছে আপোনালোকে। বৃহস্পতিবাৰে 11টাৰ পিছৰ পৰা পানী অলপ অলপ কৰি আহি আছিল। তাৰপাছত এনেকৈ এটা ঢৌ আহিছে, তাৰমানে আৰু কাৰো তাৰমানে কাৰো তাৰমানে ক'কো যাব নোৱাৰে, চব তাৰমানে বস্তু সেই পাবা যাওঁতে তাৰমানে চব চান্না ভিন্ন কৰি চব লৈ গ'ল। মইতো কাম কৰি খাওঁ না, কোনো এটা প্ৰাণী অহা নাই। খবৰ ল'বা আজি 6-7 দিন হৈ গ'ল। আজি এতিয়া ঘৰত আহিছে, কি পাইছে ঘৰৰ ভিতৰত? একোৱেই নাই, চব ঘৰ দুৱাৰ চব ঘৰ চব লৈ গৈছে। এতিয়া ক'ত থাকিব, কি কৰিব? আজি মানুহৰ ঘৰত কেইদিন থাকিম, কেইদিন থাকিব দিব? ল'ৰা ছোৱালী আনাখানি গৈছে, নাতি পুতি চব। খোৱা লোৱা কি কৰিছে? খোৱা লোৱাটো কাৰোবাৰ যদি এসাঁজ দিছে তাহাঁতে এনেকৈ খাই আছোঁ, আজি খাইছোঁ কালি নিদিব পাৰে, তাহাঁতো কিনা বেচা চবেতো কিনি বেছিয়ে খাই। আৰু এগৰাকী মহিলা আছে, তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা সমস্যা হৈছে এতিয়া। হয়, আমি আজি বৃহস্পতিবাৰৰ পৰা বেলেগৰ ঘৰতে আচৰ লৈ আছোঁ, আনকি ল'ৰা ছোৱালীবিলাককো সিহঁতৰ ঘৰতে ৰাখিছোঁ। আজি তোমাৰ তাৰমানে আনকি আমাৰ পিন্ধা কাপোৰখিনিও নাই, আমি একো আজি বস্তু বিচাৰি আহিছিলোঁ একোৱেই নাপালোঁ। আমি এতিয়া আমি কি কৰিম, ক'ত থাকিম? চৰকাৰৰ পৰা কি পাইছে? একোৱেই পোৱা নাই আজিলৈকে, একোৱেই পোৱা নাই, কোনো খা খবৰো কৰা নাই আমাৰ। আমি দেখিবলৈ পাইছোঁ যে সৰু সৰু কেইবাগৰাকী বহুসংখ্যক ইতিমধ্যে এই স্থানৰ শিশু আছে, কিশোৰ আছে, এইসকলৰ খোৱা খাদ্যৰ কাৰণে কিবা চৰকাৰে দিছেনে? কৈ দিয়া নাই আমাক কি খাইছে। আমি বেলেগৰ ঘৰতে সিহঁতে যি দিছে সেয়ে খাইছোঁ। লঘনে থাকিবলগীয়া হৈছে নেকি? লঘনে মানে কি, এনে দুপৰীয়া আৰু নাখাওঁ, ৰাতি দিলে কিবা। এতিয়া প্ৰশ্ন ৰৈ গৈছে যে এওঁলোকক কি ধৰণে আচলতে এই খাদ্য সামগ্ৰীখিনি তেওঁলোকক উপলব্ধ কৰোৱা হয়। মুখ্যমন্ত্ৰীৰো চকুত পৰিছে যে ক'ৰবাত বান সাহাৰ্য বিতৰণত খেলি মেলি গৈছে, খং মুখ্যমন্ত্ৰীয়েও কৰিছে, কিন্তু কি ধৰণে প্ৰশাসনে ব্যৱস্থা লোৱা সেয়া লক্ষণীয় হ'ব। ইফালে নলবাৰীত শেহতীয়া বান পৰিস্থিতিৰ বুজ লৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, আৰু আশ্ৰয় শিবিৰত থকা বানপীড়িতৰ খবৰ লোৱাৰ লগতে বানত গৃহ হৰা লোকক সহায়ৰ আশ্বাস প্ৰদান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। যিধৰণে বিভিন্ন ঠাইৰ পৰা আহিছে এই অভিযোগ যে বিভিন্ন ঠাইত আচলতে বান সাহাৰ্য পৰ্যাপ্ত পৰিমাণে পোৱা নাই, মুখ্যমন্ত্ৰীগৰাকীয়ে উপায়ুক্তসকলক নিৰ্দেশ দিছে স্পষ্টকৈ যে সেয়া নিশ্চিত কৰক যাতে কোনেও লঘোণে ভোকে থাকিবলগীয়া নহয়, পৰ্যাপ্ত শিশু খাদ্য, পশুধনৰ খাদ্য ব্যৱস্থা গোটেইখিনি কৰক। আৰু এই মুহূৰ্তত আপোনালোকক এক প্ৰতিবেদন আগবঢ়াম, যিহেতু কলোৱেই যে নলবাৰীত শেহতীয়া বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, আশ্ৰয় শিবিৰত থকা বানপীড়িতৰ খবৰ। এই মুহূৰ্তত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছে আৰু উপস্থিত হৈয়ে তেখেতে ইতিমধ্যে পৰ্যবেক্ষণ কৰিবলৈকে আগবাঢ়িছে, কাৰণ ইতিমধ্যে ৰাজ্যৰ কেইবাখনো জিলা, প্ৰায় 30খন জিলাই এই মুহূৰ্ততে বানত কপ পকাইছে আৰু সেইসমূহ জিলা স্বচক্ষে আচলতে কি ধৰণৰ কাম কাজসমূহ চলিছে, আৰু বিশেষকৈ যিসমূহ শিবিৰ এলেকাত থকা লোক সেইসকলে উপযুক্ত খাদ্য তেখেতসকলক যোগান ধৰা হৈছেনে নাই, এই বিষয়টো যোৱাকালি দেখিব পোৱা গৈছিলে যে জিলা উপায়ুক্তৰ যিখন তেখেতসকলক কনফাৰেঞ্চ কৰিছিলে সেই কনফাৰেঞ্চত ইতিমধ্যেই জিলা উপায়ুক্তসকলক কঠোৰভাৱে নিৰ্দেশ জাৰি কৰা হৈছিলে যাতে তেখেতসকলে উপযুক্ত ব্যৱস্থাসমূহ তেখেতসকলক দিব পাৰে, তাৰ ব্যৱস্থাৰ কথা কোৱা হৈছিলে, আৰু সেইসমূহ আচলতে কিমান দূৰ কাৰ্যকৰী হৈছে সেই বিষয়টো এই মুহূৰ্তত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে স্বচক্ষে তেখেতে প্ৰত্যক্ষ কৰিছে। আমি প্ৰত্যক্ষ কৰিছোঁ যে এই মুহূৰ্তত দেহাৰগুচিৰ সেই অঞ্চলৰ সেই আৱাসীসকলৰ বিষয়টো মুখ্যমন্ত্ৰীয়ে কথা পাতিছে, সেই বিষয়টো আমি এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে যিসকল লোক দীৰ্ঘদিনে এই অঞ্চলত তেখেতসকলে আছে সেইসকল লোকৰ সৈতে মুখ্যমন্ত্ৰীগৰাকীয়ে কথা পাতিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে এই মুহূৰ্তত স্বচক্ষে তেখেতে যিসকল আৱাসত থকা লোক তেখেতসকলক কথা পাতিছে।
দেখিব পোৱা গৈছে যে শিশুৰ কাৰণে যি খাদ্য সেই খাদ্যৰ কথা যোৱাকালি মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমৰ তথা বিবিচিৰ প্ৰেছ মিটত সেই কথা উল্লেখ কৰিছিলে, সেই পেকেট হাতত তুলি দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তাৰ পিছৰ দৃশ্যাংশ এই মুহূৰ্তত তিনিশৰ অধিক লোক এই মুহূৰ্তত এই স্থানটোত এই মুহূৰ্তত আছে আৰু সেইসকল লোকক এই মুহূৰ্তত বুজ লৈছে মুখ্যমন্ত্ৰীগৰাকী। আৰু দেখিব পোৱা গৈছে মন্ত্ৰী জয়ন্ত মল্লৱ যিহেতুকে অঞ্চলটোৰ স্থানীয় বিধায়ক, গতিকে তেখেতেও ইয়াত উপস্থিত আছে আৰু বুজ ল'বলৈ চেষ্টা কৰিছে গোটেই পৰিৱেশটো। তাৰপিছত আনটোকৈ আনগৰাকী লোকক এই মুহূৰ্তত সাক্ষাৎ কৰিছে, বুজ লৈছে বিশেষকৈ খাদ্য তথা ঘৰৰ যি পৰিৱেশ সেই পৰিৱেশৰ বুজ লোৱা। কিছুদিন পূৰ্বে আমি দেখিবলৈ পাইছিলোঁ যে দুদিন পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে ৰঙিয়াত উপস্থিত হৈছিলে, দৰঙত উপস্থিত হৈছিলে, তাৰ দিশসমূহ পৰ্যবেক্ষণ কৰিছিলে আৰু তাৰপিছত লাখ লাখ লোকৰ কি দুৰাৱস্থা সেই বিষয়ে আমি দেখুৱাইছিলোঁ। আমাৰ সন্মুখত যিখিনি অভাৱ অভিযোগ ইতিমধ্যে বহু লোকে প্ৰত্যক্ষ কৰিছিলে যে তেখেতসকলে যিখিনি খাদ্য যিখিনি থকাৰ কাৰণে যিখিনি সামান্যতম বস্তু সেইখিনিও আচলতে বহু লাভ পোৱা নাছিলে, তাৰ আচলতে কিমান দূৰ সত্যাসত্য এনেকৈ কাষত পায় আচলতে
মঙ্গলদৈ যাব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে। যিমান দেৰিলৈকে প্ৰয়োজন আমি সিমান দিনলৈকে সহায় কৰি থাকিম। মই এইটোৱে কৈছোঁ যে শিশুৰ খাদ্যই হওক বা মানুহক ৰিলিফ দিয়াই হওক কোনো ক্ষেত্ৰতে কৃপণালী কৰিব নালাগে। নন এফেক্টেড মানুহৰ কথা মই নকওঁ, এফেক্টেড মানুহসকলক সম্পূৰ্ণ যাতে সহায় কৰা হয়। আশ্ৰয় শিবিৰত এতিয়াও খাবলৈ একো পোৱা নাই কিছুমান আশ্ৰয় শিবিৰত। মইতো সুধিছোঁ আপোনালোকে মোক এইমাত্ৰ নাম কওক কোনটো আশ্ৰয় শিবিৰত যোৱা পোৱা নাই, মই তাতে আপোনাৰ লগত যাম, আপুনি মোক নামটো কওক। এক মিনিট, যাতে মইতো নলবাৰীত আহিছোঁ আশ্ৰয় শিবিৰত যাব, আপুনি মোক কওক কোনটো আশ্ৰয় শিবিৰত যাব লাগে, মই সেইটোতে যাম। বৰপেটালৈকে বাৰু, বৰপেটাত মই যাম আকৌ একবাৰ, কিন্তু মানে চব য'ত আমি ৰিলিফটো পাইছোঁ সেইটো পোৱা বুলি ক'লে বাকী মানুহৰ মনটো ভাল লাগিব, আৰু য'ত পোৱা নাই তাত আমি পোৱা নাই বুলি ক'ব লাগিব। গতিকে আপুনি নলবাৰীত যিটো মোৰ ধাৰণা হৈছে ৰাইজক মই সুধিছোঁ, ৰাইজে কৈছে ৰিলিফত কমপ্লেইন নাই, কিন্তু এওঁলোকৰ আন সমস্যা আছে, চুইচ গেটৰ সমস্যা, ৰাস্তা ঘাটৰ সমস্যা, গতিকে আপোনালোকেও জনাই থাকিব ক'ৰবাত যদি কোনোবাই ৰিলিফ নাপায়। মেইন সমস্যাটো ৰাইজে চুইচ গেটৰে কৈছে, মই বিষয়টো চাই দিম। চাওক মথাউৰি ক্ষেত্ৰত আমি অকণমান চিন্তা কৰি ল'ম, কেতিয়াবা মথাউৰি থাকিলেও বিপদ, পানীটো এক জেগাতে সোমাই যায়, কেতিয়াবা মথাউৰিটো সোনকালে মেৰামতি কৰিলে ভাল, গতিকে এইবাৰ ৰাইজৰ পৰা আমি অপিনিয়ন ল'ব লাগিব আৰু লৈ পেলাই আমি যি ভগ্ন মথাউৰি কৰিব লাগে এইখিনি আমি নৱেম্বৰ মাহৰ পৰা এইবাৰ কাম চাওক। এই এতিয়াতো চিকিৎসাৰ কাৰণে আমাৰ ৰিলিফ কেম্পত ডক্টৰ আহি আছে আৰু তেনেকুৱা বিশেষ কোনো পেচেণ্ট ইয়াত নাই, কিন্তু সাধাৰণতে বেমাৰ হয় ফ্লাডৰ পানীটো শুকোৱাৰ পিছত, আৰু সেই ক্ষেত্ৰত আমি চাৰ্কুলে চাৰ্কুলে গাঁৱে গাঁৱে আমি ডাঙৰ ডাঙৰ কেম্প কৰিম যাতে কোনো ক্ষেত্ৰতে আমাৰ কোনো ধৰণৰ ৰোগৰ প্ৰাদুৰ্ভাৱ নহয়। আপুনি কঠোৰ হ'ম বুলি কৈছে, কঠোৰ য'ত এনেইতো আৰু কঠোৰ হৈ লাভ নাই, য'ত আপোনালোকে কমপ্লেইন দিব তাত কঠোৰ হ'ম, দিয়ে যে অমুকটো ৰিলিফ কেম্পত পোৱা নাই, নলবাৰী বৰবুকীয়াত পোৱা নাই বুলি বৰবুকীয়াত যদি পোৱা নাই এতিয়াই মই খবৰ ল'ম, যদি তেনেকুৱা তেনেকুৱা কিবা আজি এটা পোৱা বুলি ক'লে বৰভোগীয়া যোৱাকালি তাৰমানে যোৱাবাৰ আমি তালৈকে আমাৰ যোৱা দুদিন আগত DC-এ মোক জনাইছিলে যে সেই জেগালৈকে যোৱাৰ কোনো ৰাস্তা নাছিলে, যোৱাকালিৰ পৰা ৰাস্তা হোৱাৰ লগে লগে ৰিলিফো গৈছে, গতিকে য'ত যোৱা নাই DC-এ নিজেই কৈছে যে আমি বৰভোগীয়াত দিব পৰা নাছিলোঁ কাৰণ তাতে মানুহ সোমাব পৰা অৱস্থাত নাছিল, যোৱাকালিৰ পৰা মানুহ সোমাইছে, আজি মেডিকেল টীমো গৈছে, আজি ৰিলিফো গৈছে। আমি ভাল ব্যৱস্থা কৰি যিসকলৰ পাৰ্চিয়েলি ঘৰ ডেমেজ হৈছে, যিসকলৰ ফুল্লি ঘৰ ডেমেজ হৈছে আমি সকলোকে সহায় কৰিম। স্যার ঘৰৰ খালি দুদিন পিছতে DC-এও ইনকোয়াৰি কৰিব, আমিও এটা পৰ্টেল বনাম, তেওঁলোকে নিজৰ ফটো যাতে নিজে আপলোড কৰি দিব পাৰে যে মোৰ ঘৰ ভাঙিছিল বুলি, আমি একদম ধুনীয়াকৈ ৰাইজক সহায় কৰিম। তাৰমানে এটা হ'ল জিলা উপায়ুক্ত মণ্ডল MLA থ্ৰুদি কৰিব, আন এটা আমাৰ এটা পৰ্টেল থাকিব যে মোৰ ঘৰটো ভাঙিছিল বুলি তেওঁলোকে যদি আপলোড কৰি দিয়ে তেতিয়াও আমি আহি খবৰ ল'ম। গতিকে আমি ঘৰ বনোৱা, কাৰোবাৰ কিতাপ পত্ৰ হেৰুৱা, যিমানখিনি আমাৰ সাধ্য থাকিব আমি গোটেইখিনি কিতাপ পত্ৰ হওক, কাৰোবাৰ গৰু ছাগলী ঢুকাইছে, কাৰোবাৰ কথা কৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা স্পষ্ট কৰি দিছে যে যিসকলৰ কিছু ক্ষতি হৈছে ঘৰৰ, যিসকলৰ ঘৰ সম্পূৰ্ণৰূপে উটি গৈছে সেই সকলোখিনিৰে ব্যৱস্থা কৰা হ'ব, চৰকাৰে বিশেষ এটা পৰ্টেলো সাজু কৰিব।